Dr. Gulari Gulagohai. এই নামটো আসলে 2016 চনৰ পৰাই আমাৰ কলেজৰ লগত জড়িত কিয়নো 2016 চনত যেতিয়া এই অনুষ্ঠানটি অনুষ্ঠিত হৈছিল তেতিয়াই আমাৰ প্ৰথম প্ৰয়াস আছিলে গুহাগোহাঁই ছাৰৰ যোগেদি প্ৰতি বছৰেই এনেধৰণৰ আলোচনা চক্ৰ কেৰিয়াৰৰ ওপৰত আলোচনা চক্ৰ আমি পাতি যাওঁ হয়তো প্ৰস্পেক্টাছত আমি অনধিকাৰ তেখেতক বুকুভাগে লিপিবদ্ধও কৰিছিলোঁ যে আমাৰ কেৰিয়াৰ কাউঞ্চিলৰ সদায় ডক্টৰ গুলজিৎ গুহাগোহাঁই আহিব আমাৰ ছাত্ৰ ছাত্ৰীসকলক এটা সুপথ দেখাই দিব চেষ্টা কৰি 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 আজি 2020 চনত তেখেতক আমাৰ অনুষ্ঠানত তেখেতৰ পৰিবৃতি কৰিলোঁ আমাৰ সৌভাগ্য আৰু তোমালোকৰ ভাগ্য ইতিমধ্যে আমাৰ দুটা বৰ্ষ ওলাই গ'ল তেখেতসকলে হয়তো ছাৰৰ সংস্পৰ্শলৈ এনেধৰণে খুব ওচৰৰ পৰা আহিব পৰা নাই হয়তো ছাৰৰ নিজা যিটো ফেচবুক ছাইট আছে হয়তো ইণ্ডিভিজুৱেলি তেওঁলোকে কথা পাতি আছে সেইটো মই নাজানো ছাৰে গম পাব বা তেখেতসকলে গম পাব ত' যি আশালৈ পাতিছিলোঁ সেই উৎকণ্ঠাৰে পাতিছিলোঁ ফলপ্ৰসূ আমি পাইছোঁ ৰিজাল্ট তোমালোকলৈও ধন্যবাদ যেনেকৈ ক'লোঁ তেনেকৈ আহিলা দ্বিতীয় বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে পৰীক্ষা কাম কৰিছে এইটোৱে আছিলে মোৰ উদ্দেশ্য আৰু আমাৰ কৰ্তৃপক্ষৰ উদ্দেশ্য শিক্ষক শিক্ষয়িত্ৰীৰ উদ্দেশ্য যে ছাৰে যিমানখিনি কথা কৈ গ'ল ছাৰে কোৱাৰ দৰে মই কওঁ আমি সকলোৱে জানো তুমিও জানা ময়ো জানো সকলোৱে জানো কিন্তু তথাপিতো যে ক'ৰবাত কিবা সুকুজা আছে এই সুকুজাখিনি আমি স্পষ্ট স্পষ্টীকৰণ বা এনেধৰণৰ পাবৰ কাৰণে ছাৰৰ পৰা যেতিয়া কথাখিনি আমি গম পালোঁ তেতিয়া আমি বেছি স্পষ্ট হৈ পৰিলোঁ আৰু হয়তো বহু নজনা কথাও আছিল মাজে কৈছোঁ যে আমি সীমিত জ্ঞানেৰে যিখিনি কথা তোমালোকক কৈ আছোঁ ছাৰৰ অশেষ জ্ঞানৰ ভাণ্ডাৰ গতিকে ছাৰে কোৱাৰ পিছত হ'লেও তোমালোকৰ যিখিনি হয় নহয় হয় নহয় হয় নহয় কৈছিলাবোৰ লাগি আছিল আজি বহুকেইজন বক্তাই তোমালোকে কৈ গৈছা যে আজি মনৰ সেই অনুপযোগ্য মনৰ যিটো মানে জানিবলগীয়া যিটো কথা আছিলে যে এইটো হয় নে নহয় আমি গোটেইখিনি আমি আজি স্পষ্ট হ'লোঁ গতিকে ছাৰে তোমালোকক তেখেতৰ ফোন নম্বৰ দিছে দ্বিতীয় বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকলক আমি তাৰ কিমান দিন লগ পাওঁ আমি নাজানো তোমালোকে মোৰ ফালৰ পৰা অনুৰোধ পোনপটীয়াভাৱে ছাৰৰ লগত কথা বতৰা পাতি ছাৰে ধুনীয়াকৈ টাইমটো দিছে কিবাই দিলে সময়টো গতিকে তোমালোকে মনত ৰাখিবা হওক যিকোনো কথা তেখেতৰ পৰা তোমালোকে পৰামৰ্শ লৈ আগবাঢ়ি হয়তো জীৱনটো আমি আহিব পাৰিম প্ৰতিটো কামে আমি সদায় কৈ আছোঁ যে হোৱাট ইউ ৱাৰ তোমাৰ ডেচিশ্যন তুমি ক'লৈ গৈছা আমি সদায় কৈ আছোঁ এটা কথা যে গাড়ী এখন উঠিলে কণ্ডাক্টৰে যেতিয়া ভাড়াটো বিচাৰে ক'লৈ যাবা মই 100 টকা দিলোঁ তুমি 2000 টকা ৰাখা মই য'ত যাম যাম আমি এনেকৈ কোনেও ভাড়া নিদিওঁ দিওঁনে আমি ডেফিনেটলি কওঁ আমি গুৱাহাটীলৈকে যাম আমি খানাপাৰালৈকে যাওঁ আমি সোণামুৰলৈকে যাওঁ আমি তেজপুৰলৈকে যাওঁ আমাৰ ডেষ্টিনেশ্যন আছে যে আমাৰ লক্ষ্য আছে আমি ক'লৈ যাওঁ আমি জানো আজি যে গাড়ীখন এটা বেকাৰ আছে যে এইফালে নহয় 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 এইফালে এইফালে আমি কৈ দিওঁ কৈ দিওঁ দিলোঁ আমি টমটমৰে উঠোঁ কেতিয়াবা এইখন ই ৰিক্সাত যে আমি ইফালে যাওঁ তেওঁ ইফালে ইফালে নহয় ইফালে লৈ যাওঁ মানে আমাৰ আমাৰ ৰাস্তাটো আমি জানো কিবা কাৰণত আমি কোনোবাই দিকভ্ৰান্ত কৰিব পাৰে বা চেষ্টা কৰিব পাৰে প্ৰয়াস কৰিব পাৰে আমাৰ সুস্মিতাই কোৱা যায় কোনোবাই কয় আৰ্টছ কৰিলে একো কাম নাই ছায়েন্স কৰিলে কাম কোনোবাই কয় ছায়েন্স কৰিলে কি কৰিম হ'ব ডক্টৰ হ'ব বিচাৰিছিলোঁ হ'ব নোৱাৰিলোঁ কি হওক ইঞ্জিনিয়াৰ হ'ব বিচাৰিলোঁ নোৱাৰিলোঁ কি হওক এইবোৰ প্ৰশ্ন আচলতে সুদ দৃঢ় তোমালোকৰ প্ৰশ্নবোৰ সুদ দৃঢ় হ'ব লাগে আৰু উত্তৰবোৰ তেনেকৈ সুদ দৃঢ় হৈ যাব ছাৰে কোৱাৰ দৰে এখন কাণে কিছুমান কথা সুধিব লগা থাকে এখন কাণে ওলাব লগা থাকে সদায় কৈ থকা হৈছে এইবোৰ ঠিক আছে গতিকে আজি ছাৰে আকৌ পুনৰবাৰ তোমালোকক সেইখিনি কথা কৈ স্পষ্ট কৈ দিলে যে হয় কথাবোৰ আমি দৃঢ় সংকল্পিত হ'ব লাগে আমাৰ উদ্দেশ্যবিলাক দৃঢ় সংকল্পিত হ'ব লাগে বাছ তাক তাক তেৰা বেকা কথা নাই কোনেও আমাক কেতিয়াও লৰ্চ কৰিব নোৱাৰে ডেষ্টিনেশ্যন ঠিক হ'ব লাগে আমি নগাঁৱলৈ যাম জানো আকৌ নগাঁৱলৈ যাম তুমি
गुवाहाटीले जाउँ भनेर दिले हो भने म नौगाउँले जाउँ भनेको छु तर तानिले म गुवाहाटी भने के त नि म नौगाउँले जाउँ म चाहिँ सफल हुन्छु कोठा बुझे ठीक छ ठीक है तपाईँले अफसोस धन्यवाद दिनु म আমার এডুকেশন সাকসেস কইছে আমার বই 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 দেখাই গেছে কিন্তু সাথেও ওই ভোকাল লিখবো নাই তাহলে শুয়া স্টেবিলিটি স্ট্রেংথ কে ঠিক আছে মানে তুমি যে বলে তাহলে যে বই বই ভোকাল দেখাই গেছে বই দেখাই গেছে তার কিন্তু থিও হয়ে ভোকাল লিখবো নাই দ্যাট ইজ ট্রু ইন ফ্রন্ট অফ ইউ মরাল যে সাইজ দিব হবে সুস্পষ্ট ভাবে আমি কোন দিকে না হয় যে 100% তো প্লাস মানে 100% এই পারছেন নয় নয় 100% 100 প্লাস বলি কোন দিকে যাব মানে কি কথা তো কই আর পূর্ণ হব স্টেমিনা কি হল স্টেমিনা এমন সারে যেখানে কথা কইছে তার কোন লোক থাক নাই স্পষ্ট ভাবে কইছে তোমাদের লোক স্পষ্ট ভাবে জ্ঞান ধারণ জ্ঞান রাখি চেষ্টা কইছে যেখানে কথা কইছে সারর আজি আগতে ইমান উৎসৰ পৰা বুৱা নাছিলো তোমালোকে সাগে গমে পাইছা দিগন্ত সৰ গুহা মাইছা একদিন সমান লাগি না কথাবো যা কথাবো কৰি চাই কেনে কৰ মোৰ চাই হনা কোন আরে দৌ কে আমি কাকো কে নক তুমি যদি স্পষ্ট হৈ আছা স্পষ্ট বাস কোনে কো কৰিব না ঠিক আছে গৰিকে সৰ ঠিকানে মই খুব চেষ্টা কৰি আছিলোঁ তোমালোকক সন্মুখ থিয় কৰাবৰ কাৰণে আজি থিয় কৰাই মোৰ এটা জীৱনৰ সাৰ্থক হ'ল গতিকে ভৱিষ্যতলৈ আমি সাৰ বিচাৰি মেনেগে সাৰৰ সু দিহা পৰামৰ্শ আমাক লাগিব গতিকে মই ক'লো যে 2016 চনৰ পৰাই সাৰৰ মানে কি কৰো অনধিকাৰ আমি এটা সাৰক আমি জড়িত কৰি ৰাখিছোঁ যে আমাৰ কেৰিয়াৰ সম্পৰ্কে যিকোনো অনুষ্ঠানত সাৰক আমি এবাৰ সুধিমে ভৱিষ্যতলৈ সুধিম ছাৰ আপোনালোকৰ আপোনাৰ পৰা এইখিনি আমি বিচাৰিম আপোনাৰ সকলো সুবিধা থাকিলে নিশ্চয় আহিব লাগিব গতিকে পুনৰবাৰ সাৰক ধন্যবাদ জনাই মোৰ ক'বলগীয়াখিনি মই মাতে সামৰণি মাৰিছোঁ।